200 বছৰীয়া ব্ৰিটিছ শাসনৰ অন্ত পেলাই 1947 চনৰ 15 আগষ্টত ভাৰতবৰ্ষ স্বাধীন হৈছিল। অগণন স্বাধীনতাকামী জনতাৰ আত্মত্যাগ, আত্মবলিদান, নিৰ্লহ সত্যাগ্ৰহ, আত্মসংযম আৰু স্বাধীনতা আন্দোলনৰ নেতৃত্বৰ প্ৰতি আস্থা ৰাখি আগুৱাই যোৱাৰ ফলশ্ৰুতিতে এই স্বাধীনতা। ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনৰ নেতৃবৃন্দৰ ভিতৰৰে অন্যতম অগ্ৰগামী বিচক্ষণ নেতা আছিল চৰ্দাৰ বল্লভভাই পেটেল। বিশাল ভাৰতীয় উপমহাদেশৰ প্ৰায় 565খন সৰু বৰ দেশীয় ৰাষ্ট্ৰৰ অগণন জনতাক নেতৃত্ব দি চলাই নিয়া এই অহিংস আন্দোলনৰ গতিপ্ৰবাহ বৰ সাৱলীল নাছিল। নানা জাতি ধৰ্ম, নানা ভাষা সংস্কৃতিৰ ভিন্ন সুৰী লোকক একেটা সুৰেৰে বান্ধি একেটা লক্ষ্যৰ দিশত আগুৱাই নিয়াৰ নেতৃত্ব বহন কৰিছিল মহাত্মা গান্ধী, জৱাহৰলাল নেহেৰু, ৰাজেন্দ্ৰ প্ৰসাদ, শ্যামা প্ৰসাদ মুখাৰ্জী, লোকপ্ৰিয় গোপীনাথ বৰদলৈ প্ৰমুখ্যে বহুজন। এইসকলৰ মাজৰে এটা জনপ্ৰিয় আৰু উল্লেখনীয় তথা চিৰ উজ্জ্বল নাম হৈছে চৰ্দাৰ বল্লভভাই পেটেল। লৌহ মানৱ ৰূপে খ্যাত চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম হৈছিল 1875 চনৰ 31 অক্টোবৰ তাৰিখে গুজৰাটৰ খেডা জিলাৰ বোৰচাট তালুকাৰ কৰমচাট নামৰ গাঁৱত। তেওঁৰ পিতাকৰ নাম আছিল জাভেৰভাই পেটেল আৰু মাকৰ নাম আছিল লাৰবাই। হাইস্কুলত পঢ়ি থকা কালতে মাত্ৰ 18 বছৰ বয়সতে তেওঁক মাক পিতাকে বিবাহ কৰাই দিছিল। তেওঁৰ পত্নীৰ নাম আছিল জবেৰবাই। বিয়াৰ সময়ত জবেৰবাইৰ বয়স আছিল মাত্ৰ 10 বছৰ। চৰ্দাৰ বল্লভভাই পেটেলৰ শিক্ষা জীৱন। চৰ্দাৰ বল্লভভাই পেটেল সৰুতেই গাঁৱৰ প্ৰাথমিক বিদ্যালয়ত নামভৰ্তি কৰিছিল। প্ৰাইমেৰী বিদ্যালয়ৰ 3য় শ্ৰেণীত উত্তীৰ্ণ হোৱাৰ পিছত তেওঁক পেথেলাত থকা এখন কনিষ্ঠ বিদ্যালয়ত ভৰ্তি কৰাই দিয়ে। ইয়াতে তেওঁ 6মান শ্ৰেণীলৈকে পঢ়াৰ পিছত উচ্চ শিক্ষা লাভৰ উদ্দেশ্যে নাদিয়ালৈ যায়। নাদিয়াদৰ হাইস্কুলৰ পৰা তেওঁ মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হয়। মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত পেটেলে কলেজত পঢ়াৰ ধাউতি কৰিছিল। কিন্তু ঘৰুৱা অৱস্থা টনকিয়াল নোহোৱাৰ বাবে তেওঁ সিমানতে পঢ়া জীৱনৰ সামৰণি মাৰিবলগীয়া হয়। কিছুদিন তেওঁ মুক্তিয়াৰী কৰাৰ পিছত আৰ্থিক অৱস্থা স্বচ্ছল হোৱাত তেওঁ ইংলেণ্ডলৈ গৈ বেৰিষ্টাৰী পঢ়াৰ ইচ্ছা কৰিলে। সেয়েহে তেওঁ ইংলেণ্ডৰ মিডল টেম্পল কলেজত বেৰিষ্টাৰী পঢ়িবলৈ লয়। এই কলেজত তেওঁ ৰোমান আইনৰ বিষয়ত পৰীক্ষা দি প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হয়। এই পৰীক্ষাৰ শেষ পৰীক্ষাটো দিয়ে তেওঁ 1912 চনৰ জুনত আৰু ফলাফলত তেওঁ প্ৰথম স্থান দখল কৰি উত্তীৰ্ণ হয়। এই কৃতিত্বৰ বাবে তেওঁক 50 পাউণ্ডৰ পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছিল। বেৰিষ্টাৰী পাছ কৰাৰ পিছত তেওঁ ভাৰতলৈ উভতি আহে আৰু তেওঁৰ কৰ্মজীৱন আৰম্ভ হয়। চৰ্দাৰ বল্লভভাই পেটেলে মেট্ৰিক পৰীক্ষা পাছ কৰাৰ পিছত সেই সময়ত মুক্তিয়াৰ নামেৰে আদালতৰ এবিধ উকিলৰ বাবে হোৱা এটা নিৰ্দিষ্ট পৰীক্ষা দি সেই পৰীক্ষাত উত্তীৰ্ণ হৈ গোধাৰৰ আদালতত মুক্তিয়াৰ কৰিবলৈ লয়। পিছলৈ তেওঁ আদালতত এজন ভাল উকিল ৰূপে পৰিচিত হয়। ফৌজদাৰী মোকৰ্দমা চলোৱাত তেওঁ বিশেষ সুখ্যাতি অৰ্জন কৰিছিল। 1912 চনত ইংলেণ্ডৰ মিডল টেম্পল কলেজত
বেৰিষ্টাৰী সমাপ্ত কৰি তেওঁ ভাৰতলৈ আহি আহমদাবাদত ওকালতি কৰিবলৈ লয়। এই সময়ছোৱাতে তেওঁৰ পত্নীৰ বিয়োগ ঘটে। তথাপিও তেওঁ ওকালতিৰ মাজেৰে দৰিদ্ৰজনৰ মাজত সোমাই পৰে আৰু তেওঁলোকৰ সেৱাত মনোনিৱেশ কৰে। এতিয়া আমি আলোচনা কৰিম তেখেতৰ সংগ্ৰামী জীৱনৰ সম্পৰ্কে। 1917 চনত মহাত্মা গান্ধীয়ে চাম্পাৰণত মেজিষ্ট্ৰেটৰ হুকুম অমান্য কৰি তেওঁৰ কাম সমাধা কৰিবলৈ ওলোৱাৰ কথা শুনাৰে পৰা চৰ্দাৰ বল্লভভাই মহাত্মা গান্ধীৰ প্ৰতি আকৰ্ষিত হয় আৰু তেতিয়াৰে পৰাই তেওঁ সংগ্ৰামত সোমাই পৰি গুজৰাটৰ সভাত যোগদান দিয়ে। গুজৰাট সভাই বেগাৰী প্ৰথাৰ বিৰুদ্ধে এই আন্দোলনৰ কাৰ্যসূচী হাতত লয়। এই আন্দোলনৰ ফলত বেগাৰী খটা মানুহৰ দুখ দুৰ্গতি বহুখিনি কমাবলৈ সক্ষম হয়। সেই সময়তে আহমদাবাদত প্লেগ মহামাৰীয়ে দেখা দিয়াৰ চৰ্দাৰ বল্লভভাই পেটেলে সেই ৰোগীসকলৰ ওচৰলৈ গৈ তেওঁলোকৰ সেৱাত ব্ৰতী হৈছিল। বল্লভভাই পেটেলে দৰিদ্ৰ জনসাধাৰণৰ প্ৰতি আগবঢ়োৱা এনে সেৱাৰ মনোভাৱৰ বাবে মহাত্মা গান্ধীয়ে তেওঁক ভূয়সী প্ৰশংসা কৰে। 1917 চনত চৰ্দাৰ বল্লভভাই পেটেলে আহমদাবাদ মিউনিচিপালিটিৰ সদস্য হৈ মিউনিচিপালিটিৰ স্বায়ত্তশাসনৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিবলৈ যুঁজ দিয়াৰ উপৰিও চহৰখন নিকা কৰিবলৈ আৰু নাগৰিকসকলৰ কৰ্তব্যনিষ্ঠাৰ প্ৰতি সজাগ হ'বলৈ আহ্বান জনাইছিল। 1918 চনত পশ্চিমীয়া সাজ পোছাক দলিয়াই পেলাইছিল আৰু তাৰ পৰিৱৰ্তে তেওঁ ধুতি কুৰ্তা পৰিধান কৰিছিল। মহাত্মা গান্ধীয়ে ইংৰাজৰ গভৰ্ণৰ লৰ্ড মণ্টেণ্ট চেমছফোৰ্ডক ৰাওলাট আইনত সন্মতি প্ৰদান নকৰিবলৈ অনুৰোধ জনাইছিল। ইংৰাজ বাহিনীয়ে শান্তিপূৰ্ণ আন্দোলনকাৰীৰ ওপৰত অমানৱীয় দমন নীতি চলাইছিল। তাৰ লগে লগেই কুখ্যাত ৰাওলাট আইনৰ প্ৰতিবাদৰ জোৱাৰ উঠে পঞ্জাৱ প্ৰদেশত। পঞ্জাৱৰ এই আন্দোলন দমন কৰিবলৈ চৰকাৰে সামৰিক আইন জাৰি কৰিছিল। 1919 চনৰ 13 এপ্ৰিলত ৰাওলাট আইনৰ প্ৰতিবাদত পঞ্জাৱৰ জালিয়ানৱালাবাগ নামৰ ঠাইত শান্তিপূৰ্ণ জনসমাৱেশৰ আয়োজন কৰিছিল আৰু ব্ৰিটিছ সেনাপতি ডায়াৰে সসৈন্যে আন্দোলনকাৰীসকলক আগুৰি ধৰি অপৰিচিতভাৱে গুলী চলাবলৈ আৰম্ভ কৰিছিল। এই গুলীচালনাত প্ৰায় 1200 জন নিহত হয় আৰু প্ৰায় 3600 জন আহত হয়। 1919 চনত ৰাওলাট আইনৰ বিৰুদ্ধে আহমদাবাদত বাহিৰ কৰা সমদলৰ নেতৃত্ব দিছিল চৰ্দাৰ বল্লভভাই পেটেলে। 1920 চনত কলকাতাত জাতীয় কংগ্ৰেছৰ এখন অধিৱেশন অনুষ্ঠিত কৰা হয় আৰু এই অধিৱেশনতে অসহযোগ আন্দোলনৰ প্ৰস্তাৱ গ্ৰহণ কৰা হয়। মহাত্মা গান্ধীৰ নেতৃত্বত চলা এই আন্দোলনত স্বদেশী বস্তু গ্ৰহণ, বিদেশী বস্তু ত্যাগৰ প্ৰস্তাৱ গ্ৰহণ কৰা হয়। মহাত্মা গান্ধীয়ে চৰকাৰে প্ৰদান কৰা কেশৰী হিন্দ উপাধি ত্যাগ কৰে। লগে লগে মতিলাল নেহৰু, চিত্তৰঞ্জন দাস, বল্লভভাই পেটেল, ৰাজেন্দ্ৰ প্ৰসাদ আদি আইনজীৱীসকলে ওকালতি ত্যাগ কৰে। 1921 চনত আহমদাবাদত জাতীয় কংগ্ৰেছৰ অধিৱেশন বহে আৰু এই অধিৱেশনত সভাপতিত্ব কৰিছিল চৰ্দাৰ বল্লভভাই পেটেলে। 1922 চনত কংগ্ৰেছৰ সভাপতি হাকিম আজমল খান থাকোঁতেই তেওঁ জব্বলপুৰলৈ গৈছিল। তাৰ মিউনিচিপালিটিয়ে তেওঁক মানপত্ৰৰে সম্বৰ্ধনা জনোৱাৰ উপৰিও মিউনিচিপালিটিৰ কাৰ্যালয়ত জাতীয় পতাকা উত্তোলন কৰে। তেতিয়াৰে পৰা সমদল আদিত জাতীয় পতাকা লোৱা নিষিদ্ধ কৰিছিল ব্ৰিটিছ চৰকাৰে। এই লৈ প্ৰতিবাদ কৰাত ছেঠ যমুনা লাল বাজাজ প্ৰমুখ্যে এচাম নেতাক চৰকাৰে আৰু তাৰ পিছতে পতাকা আন্দোলনৰ দায়িত্বভাৰ পৰে চৰ্দাৰ বল্লভভাই পেটেলৰ ওপৰত।
বম্বেত অনুষ্ঠিত ভাৰতীয় জাতীয় কংগ্ৰেছৰ এখন সভাত মৌলানা আজাদ, পেটেল আৰু গান্ধী বিশেষভাৱে দায়িত্ব নিৰ্বাহ কৰিছিল। 1924 চনত আহমেদাবাদ নগৰ কমিটিৰ নিৰ্বাচনত চৰ্দাৰ বল্লভভাই পেটেলে সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছিল। দলপতি হিচাপে তেওঁ নগৰ কমিটিৰ অধ্যক্ষ নিৰ্বাচিত হৈছিল। 1927 চনত পুনৰ আহমেদাবাদ নগৰ কমিটিৰ নিৰ্বাচনত জয়ী হৈ পুনৰ তেওঁ অধ্যক্ষ নিৰ্বাচিত হয়। ইয়াৰ পিছত ব্ৰিটিছ চৰকাৰে ভাৰতবাসী শোষণৰ উদ্দেশ্যে লোন আইন প্ৰৱৰ্তন কৰি লোনৰ ওপৰত অত্যাধিক কৰ বহুৱাইছিল। 1930 চনত মহাত্মা গান্ধীয়ে ব্ৰিটিছ চৰকাৰক এই লোন আইন উঠাই ল'বলৈ দাবী জনাইছিল, কিন্তু চৰকাৰে সেই দাবীৰ প্ৰতি সঁহাৰি নজনোৱাত মহাত্মা গান্ধীয়ে নিজৰ আশ্ৰমৰ পৰা 200 মাইল দূৰত থকা সাগৰৰ পাৰৰ দাণ্ডি নামৰ গাঁৱলৈ যাত্ৰা আৰম্ভ কৰি তাত নিজ হাতে লোন তৈয়াৰ কৰি লোন আইন ভংগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। সেইমৰ্মে 1930 চনৰ 12 মাৰ্চত মহাত্মা গান্ধীয়ে 79 জন সতীৰ্থৰে দাণ্ডি যাত্ৰা আৰম্ভ কৰিছিল। খোজকাঢ়ি 20 দিনৰ মূৰত দাণ্ডিত উপস্থিত হৈ সাগৰৰ পৰা এডোখৰ লোন তুলি লোন আইন ভংগ কৰিছিল। গান্ধীৰ এই যাত্ৰাত চৰ্দাৰ বল্লভভাই পেটেল আছিল অন্যতম। এই আন্দোলনৰ বাবে মহাত্মা গান্ধীক 5 মে'ত গ্ৰেপ্তাৰ কৰে আৰু চৰ্দাৰ বল্লভভাই পেটেলক 3 মাহ কাৰাবৰণ আৰু অতিৰিক্ত 500 টকা জৰিমনা ভৰোৱাইছিল। এই জৰিমনা দিবলৈ অস্বীকাৰ কৰাত তেওঁক অতিৰিক্তভাৱে 3 সপ্তাহ বেছিকৈ কাৰাবাস দিছিল। 1931 চনত কৰাচীত অনুষ্ঠিত হোৱা জাতীয় কংগ্ৰেছৰ অধিৱেশনত চৰ্দাৰ বল্লভভাই পেটেলে সভাপতিত্ব কৰিছিল। দ্বিতীয় ঘূৰণীয়া মেজমেল অসফল হোৱাৰ পিছত ভাইচৰয় লৰ্ড ৱেলিংটনে ভাৰতবৰ্ষত কঠোৰ দমনমূলক নীতি আৰম্ভ কৰিছিল। ব্ৰিটিছ চৰকাৰে কংগ্ৰেছক অবৈধ ঘোষণা কৰে আৰু লগে লগে নেতাসকলে আত্মগোপন কৰিবলৈ বাধ্য হৈছিল। চৰকাৰে এই সময়ত মহাত্মা গান্ধী আৰু চৰ্দাৰ বল্লভভাই পেটেলক কাৰাৰুদ্ধ কৰি ৰাখিছিল। 1936 পৰা 37 চনত কংগ্ৰেছ পাৰ্লিয়ামেণ্টাৰী শাখা কমিটিৰ চেয়াৰমেন নিযুক্ত হয় চৰ্দাৰ বল্লভভাই পেটেল। 1942 চনৰ 8 আগষ্টত বোম্বাইত বহা জাতীয় কংগ্ৰেছৰ অধিৱেশনে ভাৰত ত্যাগৰ প্ৰস্তাৱ গৃহীত কৰে। 9 আগষ্টৰ দিনা মহাত্মা গান্ধী, সৰোজিনী নাইডু, চৰ্দাৰ বল্লভভাই পেটেল আদি নেতাসকলক গ্ৰেপ্তাৰ কৰা হৈছিল। 1946 চনত অন্তৰ্বৰ্তী চৰকাৰ গঠন কৰিবলৈ ভাইচৰয়ে নেহৰুক আমন্ত্ৰণ জনাইছিল আৰু 12 ছেপ্টেম্বৰত নেহৰুৱে অন্তৰ্বৰ্তীকালীন চৰকাৰ গঠন কৰিছিল। 1947 চনৰ 15 আগষ্ট তাৰিখে ভাৰত স্বাধীন হোৱাৰ পিছত জৱাহৰলাল নেহৰু প্ৰধানমন্ত্ৰীত্বত চৰ্দাৰ বল্লভভাই পেটেলে গৃহমন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল। 1991 চনত চৰ্দাৰ বল্লভভাই পেটেলক ভাৰত ৰত্ন উপাধি প্ৰদান কৰা হৈছিল আৰু সকলোৱে লৌহ মানৱ যি উপাধি সেই লৌহ মানৱ হিচাপে পৰিচিত হৈছিল। আৰু 1950 চনৰ 15 ডিচেম্বৰত বৰ্তমানৰ মুম্বাই আৰু সেই সময়ৰ বোম্বাইত চৰ্দাৰ বল্লভভাই পেটেলৰ পৰলোকপ্ৰাপ্তি ঘটিছিল।